হেল্ল' নমস্কাৰ, নতুন ভিডিঅ'টোলৈ আৰম্ভ কৰোঁ। মানে কথাটো কি হ'ল বলক, ভিডিঅ'টো আৰম্ভ কৰোঁ, ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকক। আৰু ভিডিঅ'টো যদি চাই ভাল পাইছা চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। ডাঙৰ এটা অজগৰ সাপ ক'ত ওলাইছে কি কথা সকলোখিনি ক'ম, ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকক। বৰ্তমান ওলাইছে সাপটো মুদৈজানত, ৰাস্তাৰ কিনাৰতে ওলাইছে সাপটো, ডবল এটা মস্ত ডাঙৰ অজগৰ সাপ।